Hey guys, welcome back to my another video. আজি একদম ধামাকা জায়গা এটাত গৈ আছো। ক'ত গৈছো নকওঁ, এইটো সাসপেন্স। আগত 220 আহিছে আপোনাৰ 3খন, ভিৰি 2খন আছে, RS আছে এখন। সব ডাবল আছে। মজা হ'ব। ৰাইড মজা। এতিয়া আহি কাকজান পাইছোহি আৰু যোৰহাট পামগে, যোৰহাট টাউন। বিন্দাছ লাহে লাহে আহি আছো। এটা চেইন বনাবলৈ ৰখিছিলে তো, অলপ তাৰ কাৰণে ৰখি দিওঁ। এইফালে আমাৰ গৌৰাংগ হাজৰিকা নমস্কাৰ এটা দি দিয়া। শিখৰ খাই আছা, এইটো বেয়া কথা হৈছে। এইফালে ৰাজা নাম এইবোৰ পুৰা 4 লাইনৰ কাম কৰি আছে তো, ৰাস্তাটো মাজে মাজে বেয়া আছে বহুত। লাইনটো কেতিয়া যে হ'বগে আৰু লাইনটো হ'লে বাইক চলাই ভাল লাগিব। বাইক চলাই ভাল লাগিলে কি হ'ব, এতিয়া 45, 50 স্পীড লিমিট কৰি দিছে না চৰকাৰে। আগত ক'ৰবাত খাই ল'ব লাগিব। ৰাতিপুৱা অকল চাহ খাই ওলাই আহিলোঁ। মানে ওলাই আহি প্ৰব্লেম ধেৰ আৰু। এটা চেইন ছিকিছে, দুটা অহা দেৰি। চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰ। ৰাস্তা এতিয়া একদম ভাল ৰাস্তা পাইছোঁ। কিমান দূৰ এতিয়া ভাল ৰাস্তা পাওঁ। কাজিৰঙা ইউনিভাৰ্চিটি পাই গ'লোঁ। কাজিৰঙা ইউনিভাৰ্চিটি জেগাটো কিবা এটা ভাল লাগিছে বে, মজা লাগিছে। ৰাস্তাটো 4 লাইনটো হৈ গ'ল, মজা লাগিছে। দুইফালে পুৰা চাহ খেতি আছে, একদম মজা মজা। বহুত দিন মই ওলাই আহিছোঁ তো, একদম মজা জোচ এটা উঠি আছে আৰু। চব কোনো ওলাব পৰা নাই। আজি ওলাই আহিছে লগৰ গোটেইখিনি একেলগে আৰু কি লাগে। আগত এইবোৰ ৰাস্তা একদম মানে অৱস্থা বেয়া আছিলে, এতিয়া বহুত ভাল হ'ল। এখন কি হ'ল মন কিনো কৰো তুমি নাই মোৰ কাষতে, বিচাৰিছো কাষতে সদায়। আগত এইফালে পাহাৰে দেখি পালোচোন। মজা লাগিছে ভিউটো। কেমেৰাত আহিছে নে নাজানো, কিন্তু একদম মজা ভিউ। আহি এইফালে পুৰা নুমলীগড় পাই গ'লোহি। ৰাস্তাটোৱে গছখিনিয়ে সৈতে কি ধুনীয়া লাগিছে চব ন, মজা লাগিছে। দুইফালে চাহ, দুইফালে পুৰা চাহ বাগান। মলয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা পাৰো বতৰা। কি যে বুকু ভৰাই মোৰে মন বননিত তুলিলে ঘূৰিয়া। গানে গানে তুমি মোৰ, সুৰে সুৰে তুমি মোৰ, দূৰে দূৰে নৰবা মোৰ
যে তুমি হুয়া জুড়ি এই পাহাৰটো যাওক না মজা লাগিছে বে আল্টিমেট কেমেৰাত আহিছে নাই নাজানো মোবাইলতো ৰেকৰ্ড কৰি আছোঁ সেইটো লগাই চাম কি হয় কিন্তু মজা লাগিছে দেই জংঘল জংঘল এইফালে খেতি হৈ আছে ৱাও একদম বিউটি বিউটি এইবোৰে আমাৰ নৰ্থ ইষ্ট আৰু বিউটি অফ নৰ্থ ইষ্ট বেলেগ লে লাডাখ যাব দৰকাৰ কি আছে নৰ্থ ইষ্টতে ইমান মজা মজা জেগা আছে ৱাটাৰ ক্ৰচিং মজা ৱাটাৰ ক্ৰচিং পাৰ হৈ আহিছোঁ আগত এইবোৰ ৰাস্তা কেঁচা আছিলে দুবছৰ আগত মই যেতিয়া আহিছিলোঁ যে কেঁচা এতিয়া একদম মজা বনাই দিলে এইবোৰ আগত সেই গেটত পইচা লয় এতিয়া পইচা চইচা লোৱা নাই কি হয় নাজানো আৰু আহি আছোঁ কি মজা লাগিছে আগত ক'ত আহি আছিলোঁ কোৱাই নাছিলোঁ নহয় কাককচাং ৱাটাৰফল আহি আছোঁ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট পৰে মই আছো তোমাৰে দুচকুৰে পাহিতে চাৰুৱা দুচকু জপা তুৰিয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰ চূড়াকে মেঘে মেঘে যাচিয়াৰে আদৰ ঝৰি দিয়ে বেকেৰে হিৰে হিৰে জপিয়া আবেগেৰে কৈ যায় শুনা শুনা পিৰিতিৰ নাই ভাগৰ আবেগৰ ৰাগি বতাহত উৰে চুদিশে মই কিনো কৰো তুমি নাই মোৰ কাষতে বিচাৰিছো কাষতে এইটো চাংঘৰ মজা লাগিছে আগতে এইবোৰ একদম বহুত হেৰি আছিলে জংঘল জংঘল আছিলে এতিয়া বহুত ভাল হৈ গ'ল ৰাস্তাটো যেতিয়া কমপ্লিট বনি যাব তেতিয়া আহি মজা লাগিব কিন্তু সদায় তোমাক হোলা শিকিব কুৰাপোন নকৌ মই আনক মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে তুমি মোক দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোক তেজে তেজে তুমি মোক হুৱা জুৰিয়া তুমি মোৰে যে কত জনমৰে মোৰ আপোন যে তুমি খুবা তুমি সপোন মোৰ আকাশৰে তুমি এইফালে পুৰা কাককচাং পাই ভিউটো দেখাই দিম
মলয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননিত তুলিলে ধুৰীয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোৰ মনে আজি পাখি মেলে ও চোৱা কিনো ৰঙে হিয়া ভৰে মিঠা মিঠা আজি সপোনৰে অজানিতে চোৱা মন ভৰে দূৰণিৰে তৰাতিহে যেন জুৰিলেহি আজি মনে মনে হৃদয়তে কি যে বুকু ভৰা বহু মৰমেৰে